কলিয়াবৰত বাঘৰ আতংক। শিক্ষার্থীয়ে নিজাববীয়া কৈ দিছে বিদ্যালয় বন্ধ। যিখন বিদ্যালয় এই কলিয়াবৰ চাহ বাগিচাৰ কাষতে আছে আৰু বিদ্যালয়খনলৈ কিন্তু এতিয়া প্ৰায় আধা সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অহাৰ পৰা বিৰত আছে, কিয়নো এই অঞ্চলটো দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস সৃষ্টি কৰিছে। বনৰজৰ ভয়ত বিদ্যালয় এৰিছে নাম কামাখ্যা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে। বিদ্যালয়ৰ সময়ত শিক্ষক শিক্ষয়িত্ৰী উপস্থিত, কিন্তু খালী হৈ থাকিল মেজ, কাৰণ যিকোনো মুহূৰ্ততে হ'ব পাৰে অঘটন। কলিয়াবৰত বনাঞ্চল এৰি জনাঞ্চলত বনৰজাৰ বিচৰণ। বাঘৰ ভয়তেই অভিভাৱকে বিদ্যালয়লৈ নপঠায় শিশুক। ছাত্ৰ ছাত্ৰীসকল তাৰমানে আমাৰ এই যোৱা বুধবাৰে আমাৰ স্কুলৰ কাষেদিনিয়ে মানে বাঘটো পাৰ হৈছে। তেওঁলোকে দেখিছে আৰু ওচৰ মানুহে মানে দেখি পেলাই হুলস্থুল কৰিছে যে, আৰু আমাৰ বহুত সংখ্যক মানে ল'ৰা ছোৱালী বাগানৰ মাজেদিনি অহা যোৱা কৰে, গতিকে সেইটো কাৰণে আমাৰ বহুত অসুবিধা হৈছে। সোমবাৰৰ দিনটোত উপস্থিত কেৱল 22 গৰাকী ছাত্ৰ ছাত্ৰীসকলৰ এতিয়া গাৰ্জেনখিনিয়ে মানে বাগানত কাম কৰে, গতিকে এতিয়া তেওঁলোকৰ গাৰ্জেন লগত নহ'লে তেওঁলোক আহিব নোৱাৰে, সেইটো কাৰণে এতিয়া আমাৰ বহুত অসুবিধা হৈছে। আমাৰ এটেণ্ডেঞ্চ কমি গৈছে, খণ্ড প্ৰাথমিক শিক্ষা বিষয়ক আমাৰ জনোৱা হৈছে, তেনেকৈ চলি আছে, কিন্তু সেইদিনাখনৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ অহা নাই। কলিয়াবৰ চাহ বাগিচাৰ দাঁতি কাষৰীয়া নাম কামাখ্যা প্ৰাথমিক বিদ্যালয়ত সৃষ্টি হৈছে এনে পৰিস্থিতিৰ। যোৱা 11 ছেপ্টেম্বৰত বিদ্যালয় চলি থকাৰ সময়তে বিদ্যালয় চৌহদৰ কাষেৰে পাৰ হৈ গৈছিল এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। খোদ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰত্যক্ষ কৰিছিল বাঘৰ বিচৰণ। এই ঘটনাৰ পাছৰে পৰা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি হ্ৰাস পাইছে। বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীয়ে ঊৰ্ধ্বতন কৰ্তৃপক্ষক বিষয়টো অৱগত কৰিছে যদিও বৰ্তমানলৈকে লাভ কৰা নাই কোনো সুফল। ইফালে ন ন পদ্ধতি অৱলম্বন কৰিও বাৰে বাৰে ব্যৰ্থ হৈছে বন বিভাগ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। কলিয়াবৰত বাঘৰ আতংক। শিক্ষার্থীয়ে নিজাববীয়া কৈ দিছে বিদ্যালয় বন্ধ। যিখন বিদ্যালয় এই কলিয়াবৰ চাহ বাগিচাৰ কাষতে আছে আৰু বিদ্যালয়খনলৈ কিন্তু এতিয়া প্ৰায় আধা সংখ্যক ছাত্ৰ ছাত্ৰীয়ে অহাৰ পৰা বিৰত আছে, কিয়নো এই অঞ্চলটো দীৰ্ঘদিন ধৰি বাঘে সন্ত্ৰাস সৃষ্টি কৰিছে। বনৰজৰ ভয়ত বিদ্যালয় এৰিছে নাম কামাখ্যা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে। বিদ্যালয়ৰ সময়ত শিক্ষক শিক্ষয়িত্ৰী উপস্থিত, কিন্তু খালী হৈ থাকিল মেজ, কাৰণ যিকোনো মুহূৰ্ততে হ'ব পাৰে অঘটন। কলিয়াবৰত বনাঞ্চল এৰি জনাঞ্চলত বনৰজাৰ বিচৰণ। বাঘৰ ভয়তেই অভিভাৱকে বিদ্যালয়লৈ নপঠায় শিশুক। ছাত্ৰ ছাত্ৰীসকল তাৰমানে আমাৰ এই যোৱা বুধবাৰে আমাৰ স্কুলৰ কাষেদিনিয়ে মানে বাঘটো পাৰ হৈছে। তেওঁলোকে দেখিছে আৰু ওচৰ মানুহে মানে দেখি পেলাই হুলস্থুল কৰিছে যে, আৰু আমাৰ বহুত সংখ্যক মানে ল'ৰা ছোৱালী বাগানৰ মাজেদিনি অহা যোৱা কৰে, গতিকে সেইটো কাৰণে আমাৰ বহুত অসুবিধা হৈছে। সোমবাৰৰ দিনটোত উপস্থিত কেৱল 22 গৰাকী ছাত্ৰ ছাত্ৰীসকলৰ এতিয়া গাৰ্জেনখিনিয়ে মানে বাগানত কাম কৰে, গতিকে এতিয়া তেওঁলোকৰ গাৰ্জেন লগত নহ'লে তেওঁলোক আহিব নোৱাৰে, সেইটো কাৰণে এতিয়া আমাৰ বহুত অসুবিধা হৈছে। আমাৰ এটেণ্ডেঞ্চ কমি গৈছে, খণ্ড প্ৰাথমিক শিক্ষা বিষয়ক আমাৰ জনোৱা হৈছে, তেনেকৈ চলি আছে, কিন্তু সেইদিনাখনৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ অহা নাই। কলিয়াবৰ চাহ বাগিচাৰ দাঁতি কাষৰীয়া নাম কামাখ্যা প্ৰাথমিক বিদ্যালয়ত সৃষ্টি হৈছে এনে পৰিস্থিতিৰ। যোৱা 11 ছেপ্টেম্বৰত বিদ্যালয় চলি থকাৰ সময়তে বিদ্যালয় চৌহদৰ কাষেৰে পাৰ হৈ গৈছিল এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। খোদ বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰত্যক্ষ কৰিছিল বাঘৰ বিচৰণ। এই ঘটনাৰ পাছৰে পৰা ছাত্ৰ ছাত্ৰীৰ উপস্থিতি হ্ৰাস পাইছে।
বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰীয়ে উৰ্ধতন কৰ্তৃপক্ষক বিষয়টো অৱগত কৰিছে যদিও বৰ্তমানলৈকে লাভ কৰা নাই কোনো সুফল। ইফালে ন ন পদ্ধতি অৱলম্বন কৰিও বাৰে বাৰে ব্যৰ্থ হৈছে বন বিভাগ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।